অসমৰ বিহু উৎসৱ জানে নহয় অসমৰ বিহু উৎসৱ যেনেকৈ বছৰত এবাৰ আহিবই ঠিক তেনেকৈ অসমৰ বানপানীও এটি উৎসৱত পৰিণত হৈছে বিহুটিৰ দৰে অসমত বানপানীও বছৰত আহিবই আৰু এই বানপানীয়ে আমাৰ পশুধন ঘৰ দুৱাৰ ৰাস্তা ঘাট এফালৰ পৰা নাশ কৰি যায় আৰু একেবাৰে মজাৰ কথাটো হৈছে এই বানপানীৰ সময়তে ৰাজনীতিবিদসকলে ৰাজনীতি বেছিকৈ কৰাৰ সুবিধা পায় আৰু এই বানপানীৰ সময়ত যিবিলাক সাহায্য আহে আন কিছুমানে কি কৰে নিজৰ বিছনাৰ তলত এই সাহায্যবিলাক থৈ পেলাই নিজৰ পোজ জি লৈ ভৱিষ্যতলৈ সঞ্চয় কৰি ৰাখে এই বানপানীৰ আটাইতকৈ মজাৰ কথাটো হৈছে এইয়ে बोला